নমস্কাৰ বন্ধু বান্ধৱীসকল আগন্তুক হ'বলগীয়া এডিআই আৰু আসাম পুলিচৰ এক্সামৰ বাবে খুবেই গুৰুত্বপূৰ্ণ 10টা জিকে কুৱেশ্যন লৈ আহিছোঁ ইয়াৰ আগতো মই এনেধৰণৰ ভিডিঅ'সমূহ বনাই ৰাখিছোঁ যদি আপোনালোকে সেই ভিডিঅ'সমূহ চোৱা নাই ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনতে তাৰ প্লেলিষ্টৰ লিংকটো পাই যাব তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক সোধা 11 নম্বৰ প্ৰশ্নটো হৈছে আটাইতকৈ কঠিন প্ৰাকৃতিক পদাৰ্থটো হ'ল তাম হীৰা লু আৰু গ্ৰেফাইট ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি হীৰা যিসকলে ইয়াৰ উত্তৰটো কমেন্ট কৰি জনাইছে তেখেতলোকলৈ ধন্যবাদ আহক এতিয়া আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে বল্লভভাই পাটেলক বৰদলৈ সত্যাগ্ৰহৰ পিছত চৰ্দাৰ উপাধি কোনে প্ৰদান কৰিছিল ইয়াৰ অপচনসমূহ হৈছে জৱাহৰলাল নেহৰু মতিলাল নেহৰু মহাত্মা গান্ধী আৰু আব্দুল কালাম আজাদ এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি মহাত্মা গান্ধী বল্লভভাই পাটেলক বৰদলৈ সত্যাগ্ৰহৰ পিছত চৰ্দাৰ উপাধি মহাত্মা গান্ধীয়ে প্ৰদান কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ 2 মহাত্মা গান্ধীয়ে খাদীক কিহৰ প্ৰতীক হিচাপে গণ্য কৰিছিল ইয়াৰ অপচনসমূহ হৈছে ঔদ্যোগিকৰণ অৰ্থনৈতিক স্বাধীনতা অৰ্থনৈতিক বিকাশ নৈতিক বিশুদ্ধতাৰ এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি অৰ্থনৈতিক স্বাধীনতা মহাত্মা গান্ধীয়ে খাদীক অৰ্থনৈতিক স্বাধীনতাৰ প্ৰতীক হিচাপে গণ্য কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ 3 মহাত্মা গান্ধীক প্ৰথম কোনে জাতিৰ পিতা হিচাপে সম্বোধন কৰিছিল ইয়াৰ অপচনসমূহ হৈছে সুভাষ চন্দ্ৰ বোস জৱাহৰলাল নেহৰু ৰবীন্দ্ৰনাথ টেগোৰ আৰু ধৰমপাল ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ সুভাষ চন্দ্ৰ বোস মহাত্মা গান্ধীক প্ৰথমে সুভাষ চন্দ্ৰ বোসে জাতিৰ পিতা হিচাপে সম্বোধন কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ 4 বাৰ্মা কোন দেশৰ নাম হয় ইয়াৰ অপচনসমূহ হৈছে ভূটান ম্যানমাৰ থাইলেণ্ড আৰু শ্ৰীলংকা এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি ম্যানমাৰ বাৰ্মা ম্যানমাৰ দেশৰ নাম নেক্সট কুৱেশ্যন নম্বৰ 5 জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন ইয়াৰ অপচনসমূহ হৈছে ইন্দিৰা গোস্বামী বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ভূপেন হাজৰিকা আৰু হেমচন্দ্ৰ বৰুৱা এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন অসমীয়া হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য মোৰ এই ভিডিঅ'টো যদি আপুনি ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি প্ৰতিদিনে এনেধৰণৰ জিকে ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব নেক্সট কুৱেশ্যন নম্বৰ 6 পবিত্ৰ চহৰ অমৃতসৰৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰ অপচনসমূহ হৈছে গুৰু নানক গুৰু ৰামদাস ৰঞ্জিত সিং আৰু শ্ৰী গোবিন্দ সিং এই অপচনৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি গুৰু ৰামদাস পবিত্ৰ চহৰ অমৃতসৰৰ প্ৰতিষ্ঠাপক হৈছে গুৰু ৰামদাস নেক্সট কুৱেশ্যন নম্বৰ 7 পৃথিৱীৰ সৰ্বোচ্চ জলপ্ৰপাত কোনটো ইয়াৰ অপচনসমূহ হৈছে ভিক্টোৰিয়া নিয়েগ্ৰা এঞ্জেল আৰু ৰিবন এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি এঞ্জেল পৃথিৱীৰ সৰ্বোচ্চ জলপ্ৰপাতটোৰ নাম হৈছে এঞ্জেল নেক্সট কুৱেশ্যন নম্বৰ 8 ছাইনিয়া নেহৱাল কোনটো খেলৰ সৈতে সম্পৰ্কিত ইয়াৰ অপচনসমূহ হৈছে বেডমিণ্টন হকী টেনিছ আৰু ক্ৰিকেট এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ বেডমিণ্টন ছাইনিয়া নেহৱাল বেডমিণ্টন খেলৰ সৈতে সম্পৰ্কিত ছানিয়া নেহৱাল অলিম্পিকৰ বেডমিণ্টন প্ৰতিযোগিতাত পদক দখল কৰা ভাৰতৰ প্ৰথমগৰাকী মহিলা তথা ৱৰ্ল্ড জুনিয়ৰ বেডমিণ্টন চেম্পিয়নশ্বিপৰ খিতাপ দখল কৰা প্ৰথমগৰাকী মহিলা হয় নেক্সট কুৱেশ্যন নম্বৰ 9 ভাৰত ত্যাগ আন্দোলনৰ সময়ত অসমৰ পৰা নিম্নলিখিত কাক ফাঁচি দিয়া হৈছিল ইয়াৰ অপচনসমূহ হৈছে কুশল কোঁৱৰ কনকলতা বৰুৱা পিয়লি বৰুৱা আৰু মণিৰাম দেৱান এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ কুশল কোঁৱৰ ভাৰত ত্যাগ আন্দোলনৰ সময়ত অসমৰ পৰা নিম্নলিখিত কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিল নেক্সট কুৱেশ্যন নম্বৰ 10 অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কোনখন ইয়াৰ অপচনসমূহ হৈছে মানাস নেশ্যনেল পাৰ্ক কাজিৰঙা নেশ্যনেল পাৰ্ক নামেৰি নেশ্যনেল পাৰ্ক ডিব্ৰু চৌখোৱা নেশ্যনেল পাৰ্ক এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি কাজিৰঙা নেশ্যনেল পাৰ্ক অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান
আজি আপোনালোকলৈ আগবঢ়োৱা 11 নম্বৰ প্ৰশ্নটো হৈছে অসমৰ জাতীয় সংগীত কোনটো ইয়াত চাৰিটাকৈ অপচন দিয়া হৈছে অপচন নম্বৰ এ অ মোৰ আপোনাৰ দেশ জনগণ বন্দে মাতৰম আৰু অসম আমাৰ ৰূপহী এই অপচনসমূহৰ ভিতৰত শুদ্ধ এনসাৰটো কোনটো হয় আপোনালোকে ভিডিঅ'ৰ তলত কমেন্ট বক্সত কমেন্ট কৰি জনাব আজিলৈ এই ভিডিঅ'টো ইমানখিনি আছিল যদি ভিডিঅ' চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু প্ৰতিদিনে যদি এনে ধৰণৰ জিকে ভিডিঅ'সমূহ চাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব আজিলৈ মই ৰাজাই বিদায় লৈছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত ধন্যবাদ জয় অসম